সম্প্ৰতি বিশ্বৰ চৌদিশে জলবায়ুৰ আজব পৰিৱৰ্তন প্ৰত্যক্ষ কৰা গৈছে। এনে কিছু পৰিৱৰ্তন প্ৰত্যক্ষ কৰি প্ৰথম দৃষ্টিত কাল্পনিক যেনেই বোধ হৈছে, কিন্তু সঁচা কল্পনাই এতিয়া সঁচা। জলবায়ু পৰিৱৰ্তনৰ বাবে এতিয়া অতিকৈ উষ্ম আফ্ৰিকাৰ চাহাৰা মৰুভূমিতো দেখিবলৈ পোৱা গৈছে তুষাৰপাত। উত্তৰ পশ্চিম আলজেৰিয়াৰ চাহাৰা মৰুভূমিত এই তুষাৰপাত চলিত জানুৱাৰী মাহত। আলজেৰিয়াৰ মৰুভূমি চহৰ ইন চেফাত যোৱা মঙল আৰু বুধবাৰে নিশা তুষাৰপাত হোৱাত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। এই দুই নিশা চহৰখনৰ তাপমাত্ৰা অৱনমিত হয় আনকি -2 ডিগ্ৰী চেলচিয়াছলৈ। প্ৰবল গ্ৰীষ্ম প্ৰবাহৰ সৈতে অভ্যস্ত এই চেফাৰ নাগৰিকসকলে প্ৰকৃতিৰ এই আজব পৰিৱৰ্তন প্ৰত্যক্ষ কৰি হৈ পৰিছে হতভম্ব। ধৰ্মভীৰু লোকসকলে ভাবি লয় এয়া ঈশ্বৰৰে লীলা বুলি। যি চাহাৰাৰ গ্ৰীষ্মত তাপমাত্ৰা 58 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি হয়, সেই চাহাৰাতেই তুষাৰপাত হোৱাত এতিয়া কেৱল আলজেৰিয়াতে নহয় বিশ্বজুৰি সচেতন মহলৰ মাজত চৰ্চা আৰু কৌতূহল বৃদ্ধি পাইছে। এইন চেফা হৈ পৰিছে এতিয়া সকলোৰে বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। ইফালে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এইন চেফাত মৰুভূমিত তুষাৰপাত হোৱা মনোমোহা ছবিসমূহ। শুকান বালিৰ ওপৰত তুষাৰৰ চাদৰে যে মন মোহিনিছে লাখ লাখ লোকৰ, সকলোৱে ইয়াক আখ্যা দিছে প্ৰকৃতিৰ অভূতপূৰ্ব যাদু হিচাপে। গুৰুত্বপূৰ্ণ যে এইন চেফা চহৰখন মৰুপ্ৰান্তৰ 1989 চনতো এবাৰ তুষাৰপাত হৈছিল। অৱশ্যে এইবাৰ দৰে এনে তুষাৰপাত প্ৰবল নাছিল। যদিও মৰুভূমিত তুষাৰপাত হোৱাৰ অস্বাভাৱিক ঘটনাই এতিয়া বিশ্ববাসীৰ মন মুহিছে, পৰিৱেশ বিজ্ঞানীৰ মতে এয়া অশনি সংকেতহে। গ্ৰীণ হাউচ এফেক্টৰ বাবে জলবায়ু যে গুৰুতৰ পৰিৱৰ্তন হৈছে এয়া তাৰেই নিদৰ্শন বুলি মত প্ৰকাশ কৰিছে পৰিৱেশ বিজ্ঞানীসকলে। জলবায়ু পৰিৱৰ্তনৰ বাবেই এতিয়া মেঘালয়ৰ মৌচিন নামৰ দৰে এলেকাত খৰাং পৰিস্থিতিয়ে বিৰাজ কৰিবলৈ আৰম্ভ কৰিছে। আনহাতে চাহাৰাত হ'ব ধৰিছে তুষাৰপাত। এয়াই হৈছে জলবায়ু পৰিৱৰ্তনৰ ভয়ংকৰ ছবি। আহি থকা দিনবিলাকত আৰু অধিক ভয়ানক ছবিৰ বাবে সাজু থাকিব লাগিব হয়তো এই মুহূৰ্তত মানৱ জাতি।